নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকক গণিতৰ এটা সহজ পদ্ধতি দেখুৱাবলৈ বিচাৰিছোঁ। ইয়াতে মই দুটা অংক বিশিষ্ট সংখ্যাৰ লগত যদি 11 পূৰণ কৰা হয় তাৰ এটা সহজ পদ্ধতি তোমালোকক মই দেখুৱাম। ইয়াতে তোমালোকে দেখিছা 62 লগত 11 পূৰণ কৰিছোঁ। আমি জেনেৰেলি স্কুলত যেনেকৈ শিকায় তেনেকেই অংকটো কৰা হৈছে। 2 × 2 6 × 6 2 × 2 6 × 6 2 আহিলে 6 2 8 6টো নামি আহিলে। এনেধৰণে আমি অংকবিলাক সাধাৰণতে কৰোঁ, কিন্তু ইয়াতকৈ সহজ পদ্ধতি এটা আজি তোমালোকক মই শিকাই দিওঁ, যিটোৰ দ্বাৰা তোমালোকে খুব সোনকালে সহজতে ইয়াৰ উত্তৰবোৰ পাব পাৰিবা। ইয়াতে মই 62 লগত 11টো খুব সহজ পদ্ধতিত কেনেকৈ কৰে দেখুৱাইছোঁ। তোমালোকে প্ৰথমতে 2টো প্ৰথমতে ইয়াতে পাতি লোৱা। 62টো ইয়াতে আমি প্ৰথমতে পাতিলোঁ। তাৰপিছত কি কৰিম, ওপৰৰ 6 আৰু 2 দুইটা যোগ কৰিম। যোগ কৰিলে পাওঁ 8। 8টো ইয়াত পাতিছোঁ আৰু ইফালে 6 থাকিলে 6টো ইয়াত পাতি দিলোঁ। দেখিলে না উত্তৰটো মিলিছেনে? আকৌ এবাৰ চোৱা বা 62 লগত 11ৰ পূৰণ। 62টো ডাইৰেক্ট পাতি ল'লোঁ। তাৰপিছত 6 2 8 কৰি দেখুৱাইছোঁ। 6 2 8 কৰি পেলাই 8টো ইয়াত পাতিছোঁ আৰু এইফালে 6টো পাতিছোঁ। উত্তৰটো মিলিছেনে? এই অংকটো আকৌ মই কৰি দেখুৱাই দিছোঁ। 32 লগত 11 পূৰণ। 32ৰ 2টো আমি পাতিলোঁ। তাৰপিছত 3 আৰু 2 দুটা যোগ কৰিলে আমি 5 পাওঁ। পাতিলোঁ, ইয়াত পাতিম। তাৰপিছত এইফালে থকা 3টো এইখিনিতে পাতি দিলোঁ। উত্তৰটো মিলিছেনে? ঠিক তেনেকৈ যদি এই অংকটো কৰোঁতে চোৱা 4টো আমি ইয়াত পাতিলোঁ, কিন্তু 8 4 আমি 12 পালোঁ। 8 4 আমি 12 পালোঁ যোগ কৰোঁতে। এতিয়া 12টো আমি ডাইৰেক্ট পাতিব নোৱাৰোঁ, কাৰণ ইয়াত দুটা অংক হ'ল। 12টো দুটা অংক আছে, গতিকে তাৰে আমি 2টো পাতিম। 12ৰ আমি 2টো পাতিম। 1টো কি কৰিম, 1টো এই 8টোৰ লগত যোগ কৰি দিম, কাৰণ এনেই আগৰ অংককেইটাত এইটো ডাইৰেক্ট পাতিছিলোঁ। ইয়াত 12 থকাৰ কাৰণে 8 4 12ৰ 2টো পাতি 1টো 12ৰ 1টো আমি এই 8ৰ লগত যোগ কৰিলে 8 1 হ'ব 9। এই অংকটো আমি ইয়াত কৰিছিলোঁ। চোৱা মিলিছেনে? ঠিক তেনেকৈ আন এটা অংক আমি চাওঁ। 6টো আমি ইয়াত পাতিলোঁ। 9 6 হৈ গ'ল 15। 15ৰ 5টো আমি পাতিম আৰু 1টো আমি কি কৰিম, এই ওপৰৰ 9টোৰ লগত যোগ কৰিম। 9 1 এইখিনিতে হৈ গ'ল 10। দেখিলেনে তোমালোকে? দুটা নিয়ম শিকাই দিলোঁ। প্ৰথমটোত হ'ল 6 2 8 এটা অংক পোৱাৰ কাৰণে ডাইৰেক্ট পাতিছিলোঁ। দ্বিতীয় নিয়মটো হৈছে 8 4 12 হোৱাৰ কাৰণে 12টোৰ 2টো পাতিছোঁ। 1টো ইয়াৰ এই 8টোৰ লগত যোগ কৰি 9 পাতিছোঁ। আশা কৰোঁ তোমালোকে অতি সহজতে ইয়াক অভ্যাস কৰিলে অংকটো যিকোনো সংখ্যাৰ লগত, দুটা অংক বিশিষ্ট যিকোনো সংখ্যাৰ লগত 11ৰ পূৰণ অতি সহজে তোমালোকে কৰিব পাৰিবা। ধন্যবাদ।